হেল্ল' নমস্কাৰ সকলোকে কি খবৰ সকলোৰে আশা কৰো সকলোৰে নিছে ভাল আৰু বৰ্তমান আমাৰো ভালেই ত' গাইজ আজি বহুত দিনৰ মূৰত আজি এটা ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ কাৰণে মানে আজি বনাম ভোট জলকীয়া আচাৰ কোনে কোনে ভাল পায় বাৰু ভোট জলকীয়া মই ইমান ভাল নাপাওঁ বাট মোৰ মানুহজনে বহুত বেছি ভাল পায় ভোট জলকীয়া আচাৰ আৰু কেইমাহমানৰ আগতে মই এটা বগৰী আচাৰ বনাইছিলোঁ তিনিটা বৈয়াম আৰু সৰু বৈয়াম দুটা আছিলে ডাঙৰ একদম ডাঙৰ এটা আছিলে তো দুটা বয়াম মই খাই আছোঁ এতিয়ালৈকে আৰু এটা একদম ডাঙৰ ব্য়ায়াম আছিলে চিচাৰ ব্য়ায়াম মাজে মাজে মই ৰদাই থাকোঁ তেতিয়া সোনকালে বেয়া নহয় ত' কেইদিনমানৰ আগত মই সেই ডাঙৰ এটা ডাঙৰ বায়ামটো মই ৰদাই থৈছিলোঁ আৰু আমাৰ ৰুমৰ ওচৰত সৰু ছোৱালীজনী আছিলে সেই ছোৱালীজনীয়ে আচলতে আচাৰ বয়ামটো ফাটিবলৈ দিলে ত' সেইখিনি সেইটো কাৰণে গোটেইখিনি পেলাই দিয়া হ'ল আৰু এতিয়া আচাৰ নাইকিয়া হ'লগৈ মোৰ মায়ে আমৰ আচাৰ বনাইছিলে তাৰে মোক দুটা বয়ামত ভৰাই দি পঠাইছেগৈ ত' সেইটো আছে আৰু আৰু আজি ভোট জলকীয়া আচাৰটো বনাম তেতিয়াহ'লে অলপ বনাবলৈ যাওঁ আৰু মই এইখিনি ঠাইতে এতিয়াও তেল পৰি আছে আচাৰ এয়া ইয়াতে মই ৰদাই থৈছিলোঁ আৰু ইয়াতে ভাঙি দিলে আৰু আচাৰ বনাবলৈ ৰ'দত অলপ সময়ৰ কাৰণে মই গোটাকৈ শুকুৱাইছোঁ তাৰপিছতে এয়া মানুহজনে ৰাতি কাটি আছে দেই এই ভোট জলকীয়াখিনি একদম সৰু সৰু টুকুৰা কৰিছে কেঁচিৰ সহায় দি তাৰপিছত কাটি মেলি হৈ গ'ল পিছদিনাখন আকৌ ৰ'দত উলিয়াইছোঁ আৰু এয়া মোৰ আমৰ আচাৰ অলপ আছিলে ইয়াতো জলকীয়া অলপ দিলোঁ কাৰণ আচাৰ অকণমান জ্বলা হ'লে ভাল লাগে আৰু জলকীয়াখিনি শুকুৱাই মেলি হৈ গ'ল এয়া চাওক কি ধুনীয়াকৈ শুকাইছে পানীখিনি একদম ভালকৈ শুকাব লাগে তেতিয়া ভাল হয় নহ'লে পানী অকণমান যদি লাগি থাকে তেতিয়াহ'লে ভেঁকুৰে ধৰে একদম পূৰা খৰকৰিয়া কৰিব নালাগে কিন্তু পানীখিনি শুকাই যোৱালৈকে শুকাব লাগে মানে আন্দাজ এটা থাকে ন সেই তেনেকুৱা আৰু তাৰপিছতে এয়া মই বৈয়ামত ভৰালোঁ জলকীয়াখিনি তাৰপিছতে ইয়াত মই ডাইৰেক্ট কেঁচা মিঠাতেল দিছোঁ আপোনালোকে তেলটো গৰম কৰিও দিব পাৰে বা কেঁচাকেও দিব পাৰে কিন্তু মই সদায় কেঁচাকৈ বনাওঁ তো সেইটো কাৰণে আজিও মই তেলটো কেঁচাকৈ দিছোঁ এনেকৈ বনালে মোৰ এবছৰ বেছি পাৰ হৈ যায় বেয়া নহয় কিন্তু মাজে মাজে ৰ'দত উলিয়াই থাকিব লাগে আৰু জলকীয়াখিনি বৈয়ামত ভৰোৱাৰ পিছত আকৌ এতিয়া মই ৰ'দত উলিয়াই থৈছোঁ ঢাকন নলগোৱাকৈ অকণমান ৰ'দাইছোঁ এনেকৈ মাজে মাজে ৰ'দত দি থাকিব লাগিব তেতিয়া আচাৰখিনি ধুনীয়া হৈ থাকে আৰু মোৰ এয়া আচাৰ ৰেডিয়ে হৈ গ'ল আৰু আপোনালোকে এবাৰ এনেকৈ বনাই খাই চাবচোন